নমস্কার দৰ্শক, আজি আপোনালোকৰ মাজত নতুন এটা ভিডিঅ'ৰ সৈতে মই পাপুৱে আপোনালোকক স্বাগতম জনাইছোঁ। আৰু চেনেলটোত যদি নতুনকৈ আহিছে প্লিজ এটা লাইক কৰিব। কিয়া বাত হে ছাৰ, কিয়া বাত হে ছাৰ, কিয়া বাত হে, ইয়ে বাত হে, আৰে ছাৰ কিয়া বাত। আৰু আজি বহুত গৰম, সেইবাবে আজি আমি ফাটি মেলা ভিডিঅ' বনাইছোঁ, মানে পিছবেলা। আজি আমি দুনিয়াৰ আমাৰ গাঁৱত চলি বেকাৰ থকা চলিগিলাক দেখি আছোঁ। ওৰে বাবা, গাড়ী এখন গেছি, চাউণ্ডটো বেয়া পাব দে, অকণো বেয়া নাপাব মোক। আপা আজি বহুত গৰম গেছি, মই তাৰে আগতে ক'লোৱে গাড়ী এখন গেছি, চাউণ্ডটো বেয়া পাব দে। আৰু এই গৰমত আমি এটা ভাল চলিক দেখি আছোঁ, যিটো চলি একদম চিলচিলা হৈ আছে। ইটো ই ভাবছি নিজকে বৰ বগা বুলি, কিন্তু সি একদম মস্ত ক'লা কাউৰ আৰু তাৰ লগত থাকলি চেম দুইটা। আৰু এই গৰমৰ দিনত এটা কথা কওঁ, এক মই হেই গাটো কমো অকণমান, গম পাইছে নাই, এইগিলা এইগিলাক কালাৰ লগা কি হৈছে তোৰ? ই অলপ বেলেগ ধৰণৰ চলি, নিজকে বৰ বগা বুলি ভাবে, কিন্তু সি গমে নাপাব সিটো ক'লা। আৰু গৰমৰ বন্ধ খুলবা বেছিদিন না, আমি এটা চলিক লগ পাইছোঁ, আৰু 10 দিন না 11 দিন আছে। এই ভদ্ৰ পিতাক, এই ভদ্ৰ পিতাক, এই পৰবি, ই ই ভাত চাত এক মাকে দিয়া না, ই সেইকাৰণে মান্ধাৰ নিচিনাকৈ জাপ মে আছে, কাম বন নাই আৰু খালি সি জাপ পাই বন। এই স্কুল কেই না হ'লোৱে, খুলবা হ'লি গমে পোৱা নাই, বন্ধ দিয়া নাই, দিছিল কেইনা হ'ল স্কুল না। ও মন ফুলনীর মালিনী তুমি হবা জন্ম, মন্টু মন্টু মন্টুর আমি ফেভারেট বস্তু তার হেসু, কি গা ধুছি না সাই, কি গা হেরি কাপড় চাপড় নহাকাই ধুয়ে ই গা বেশি ভাল আজি, সরি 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 সরি, কিন্তু কাপড় পিন্ধি গা ধুছি, মই আছো না মই আছো কাৰণে কাপোৰ পিন্ধি গাড়ীছে, এয়া চাব কাৰণে, এই চাব কাৰণে ই দেখিছে আইয়া। এই ভিডিঅ'টোৰ দ্বাৰা এটা কথাই জানা নাযায়, তাতে মোবাইল হওক কেমেৰা হওক ওলালি মানুহ ভয় হয়, মোক পানী মাত দিছে, কাৰণ মই ভিডিঅ' কৰা নাছিলোঁ সেইখিনি সময়ত, ভাগ্য ভাল মোৰ মোবাইলটো নেগেল, নহ'লে গেলে হয়। দেখা পাইছে এৰ এটা গোপনীয় কথা কওঁতে, ই কিন্তু চলিটো অলপ বেলেগ ধৰণৰ, ইয়াৰ হেৰিটো অলপ বেলেগ, মানে মাথা চাথাগিলা অলপ বেলেগ, ই মোক পানী মাৰিব দি আছে, কিন্তু মই অলপ বেলেগ ধৰণৰ চলি, কাৰণ মই পানী মাৰিব নাযাওঁ, ই মোৰ চোলাটো জিকে পেলিলা, দেখিছে না আপোনালোকে চোলাটো সি জিকে পেলিলা, এই চৰকাৰে মন ফুলনীৰ মালিনী। ইয়াৰ মাকৰ নাম হৈছে কি জানা, ৰম্ভা, ৰম্ভা নহয়, ইয়াৰ মাকৰ নাম তৰুবালা, তাৰমানে তৰুবালা। আমাৰ দেউতাকৰ নাম কি জানা, দেউতাকৰ নাম যোগেন, কোনোবা আছি আছি চায়া চায়া। আমি 3 দিনমান হ'ল ভিডিঅ' দিয়াই না, আজি এটা নতুন ব্লগ দিছোঁ, আপোনালোকে কেনে পালে কমেণ্টত জনাব, আৰু গৰমটো আপোনালোকৰ ফালে কেনে আছে জনাব। আৰু আমি এটা ভাল বস্তু দেখি আছোঁ, এইটো আপি চলিগিলাখনৰ কাৰণে ফেভৰেট, এইটো হৈছে এল'ভেৰা, এই এল'ভেৰা, এই এল'ভেৰাগিলা কোনে খুৱে বুলি ভাবিছা, আমি নকওঁ এনেকুৱা ঘৰত থাকা আপাচলিটো গৈ, কিমান ধুনীয়া এল'ভেৰা দেখা পাইছে, দেখা পাইছে মানে চাবাই পাইছে এইটোৱে, এই বস্তুটো দেখিছে না কোন কোনে এই বস্তুটোৰ লগত খেলা খেলি পাইছে ক'ব। আগতে আমি খেলিছিলোঁ পিছফালে একডাল সূতা বান্ধি দি উৰে ফুৰাও, তই পাইছা না খেলি, পাইছা, সি বেটা আজি জন্ম পাইছে, সি পালায়ে পালায়ে, এই এইগিলা কমো অলপ, এইগিলা কমো, হিললে যাবি হিললে যাবি, ব্ৰাছ হবি ব্ৰাছ, ইমান গৰম দেখা নাই, হেৰি একদম বাঢ়ি গেছি আৰু, মানে বাঢ়ি গেছি, ব্ৰাছ হ'ব কোম্পানী নাই,